ব্ৰহ্মপুত্ৰ নদীৰ দৈৰ্ঘ্য প্ৰায় ২৮৮০ কিলোমিটাৰ। তাৰে ১৬২৫ কিলোমিটাৰ চীনৰ তিব্বতত, ৯১৮ কিলোমিটাৰ ভাৰতত, তাৰে ৭২৫ কিলোমিটাৰ অসমত আৰু ৩৩৭ কিলোমিটাৰ বাংলাদেশত অৱস্থিত। তিব্বতত এই নদীক মুছুং চাম্পু, মঘুং চাম্পু আৰু চাম্পু বুলি জনা যায়। ভাৰতত সোমোৱাৰ পাছত অৰুণাচলত ইয়াক চিয়াং আৰু দিহাং বুলি জনা যায় আৰু অসমত ব্ৰহ্মপুত্ৰ বা লুইত। তাৰ পাছত বাংলাদেশত গংগাক লগ হোৱাৰ পাছত ইয়াক পদ্মা বুলি জনা যায়। ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰে থকা কেইখনমান উপনৈ: সোৱণশিৰি নদী, ডিক্ৰং নদী, জীয়া ভৰালী, পুঠিমাৰী, মানাস, সোণকোষ আৰু তেষ্টা। ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰে থকা উপনৈসমূহ: বুঢ়ীদিহিং, দিচাং, দিখৌ, জাঁজি, ভোগদৈ, ধনশিৰি, কলং, দিগাৰু, কৃষ্ণাই, দুধনৈ ইত্যাদি। বৰাক ভেলীৰ কথা জানিবলৈ আমাক ফ'ল' কৰিবলৈ নাপাহৰিব।